গাইজ, ৱেলকাম টু মাই চেনেল। কি খবৰ সকলোৰে? আশা কৰিছো সকলোৰে বহুত বেছি ভালেই আছে। মোৰ আন এটি নতুন ভিডিঅ'লৈ পুনৰবাৰ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি লৈ আহিছো আন এটি নতুন ভিডিঅ' আপোনালোকৰ মাজত। আশা কৰিছো সকলোৱে ভাল পাব, সকলোৱে শেষলৈ চাব আৰু চাই শেষত জনাবলৈ নাপাহৰিব কেনেকুৱা পায়। এতিয়া ৰাতিপুৱাৰ পৰা ভিডিঅ'টো আৰম্ভ কৰিছো। কোনো গ'ল স্কুললৈ, বতৰ ইমানে বেয়া, যোৱা সময়তো বহুত বৰষুণ দি আছে, যোৱাকালি ৰাতিটো বৰষুণ দিছে, ৰাতিপুৱাও বহুত বৰষুণ দি আছিলে, যোৱা সময়ত দিগদাৰ হৈছে নিবলৈ সকলো ল'ৰা ছোৱালী, স্কুল যোৱা ল'ৰা ছোৱালী বা অফিচ যোৱা ওলাই যোৱা বা মানুহৰ কাৰণে বহুতেই দিগদাৰ হৈছে। কাৰণ যোৱা সময়তে ইমান ডাঙৰকৈ বৰষুণ দিলে, কিবা কানি ৰাস্তাত থৈ আহিছোঁ এনেকৈ। আৰু এতিয়াৰ পৰা ভিডিঅ'টো আৰম্ভ কৰিছোঁ, চাই থাকিব সকলোৱে। আৰু আজি ৰাতিপুৱা এয়া ৰুটি, ৰুটি মানে কি হ'ল, পুৰি কৰি এনেকৈ বনাইছোঁ আৰু মাজত এনেকৈ নাৰিকল ভৰাই ভৰাই দিছোঁ। চাহৰ নাস্তা ইয়াত খাবৰ কাৰণে কেৰাহীত তেল গৰম হৈছে। পানী খালোঁ, খাই কাম বন কৰি সকলো আজৰি। এতিয়া দুপৰীয়া ভাত বনাবলৈ সময় হ'ল। আকৌ পাকঘৰলৈ আহিছোঁ, দুপৰীয়া ভাতখিনি বনাই লওঁ। আজি ভাবিছোঁ যিহেতুকে ঠাণ্ডা বতৰ, অকণমান গৰমকৈ খানা খাম বুলি ভাবিছোঁ, আইটেম বনাম আৰু ৰেচিপি এটাও শ্বেয়াৰ কৰিম। চাই থাকিবচোন। সেইফালে বুট দাইল তিয়াই ৰাখিছোঁ, ভেন্দি, ভেন্দিখিনিও কাটিব লাগিব। এইটো ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম মই। এইফালে আলু আৰু পিঁয়াজৰ বাকলি গুচাই ৰাখিছোঁ। এইফালে চিকেন এনেকৈ বনাম। বনাই পোৱা চিকেনটো ময়ে বনাই দিব, তুমি বনাইছো নেকি? আলুখিনি ফ্ৰাই কৰি ল'লো, তাৰপৰা লোৱা হৈ গ'ল। মাংসৰ আঞ্জা বনাইছো আৰু কাৰণে বুটৰ দাইলখিনি তিয়াই ৰাখিছিলো যে, সেইখিনি মিক্সিত পিচি লওঁ ফাৰ্ষ্টে। আৰু মিক্সি গাৰ কৰি ল'লে ইয়াতে পিচি লওঁ, অকণমান নিমখ দি দিছো, পানী দিলো আৰু ইয়াত পিচি লওঁ। এখন নীলিম সাগর তোমার দুসকু দিলি। উদ্দেশ্যে ইয়াতে উলিয়াই লও, পিছি ললো, পানি দিলো, তথাপিও গোটা হৈ আছে। ইয়াতে দিছো এক চামচ ময়দা, অলপ ৰেড চিলি পাউডাৰ দিছো, নিমখ আগতে দিলোঁ, এতিয়া নিদিলেও কথা নাই। অলপ অলপকৈ পানী দিম, এনেকুৱা হ'লে হৈ যায়। এতিয়া এইখিনি খুটি লোৱা হৈ গ'ল, এনেকুৱা হ'লে হৈ যায়। আৰু
মই দিম এনেকে ভেন্দিটো এনেকে ফালি লম, গোটা ভেন্দি এনেকে মাজেদি ফালি লৈছো। লৈ ইয়াতে এনেকে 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 লুটিয়ে লম, মাজতো সোমাই যাবলৈ দিম এনেকে গোটেইকেইটা ফাই ভেন্দি এনেকে ফালি ফালি ইয়াতে দি দিওঁ একেলগে। তাৰপিছত এটা এটাকৈ ভাজি থাকিম। এইখিনি প্ৰথমে এনেকে লুটিয়াই ল'লোঁ, এইখিনি ভাজি লওঁ প্ৰথমে, তাৰপিছত নেক্সট এইখিনিও একেলগে ভাজি লওঁ। এতিয়া এখন কেৰাহী লৈছোঁ আৰু কেৰাহীখন পাতি দিছোঁ, গৰম হৈছে, গৰম হোৱাৰ পিছত তেল দিলোঁ। বহাই দিছোঁ, ইয়াৰ পৰা আমি এনেদৰে এইকেইটা ফ্ৰাই কৰা হৈ গ'ল। এইফালে মাংস আঞ্জা হ'ব আৰু উতলি আছে, আৰু অকণমান টাইম থাকিলে হৈ যাব। এইফালে ভেন্দি আৰু ফ্ৰাই কৰি দিছোঁ। ভাত বনাই আছোঁ যিহেতুকে হোৱা নাই, মাংস আঞ্জা হ'ব। আৰু এটা পাৰ্চেল আহিলে, অৰ্ডাৰ কৰিছোঁ ফ্লিপকাৰ্টত, খুলি চাওঁ যে কেনেকুৱা আহিছে। এতিয়া ধুনু আহি পালে স্কুলৰ পৰা, আজি এক্সাম আছিলে, হিন্দী টেষ্ট আছিলে, কেনেকুৱা হ'ল? পাৰিছা? হয় নেকি? এইফালে চোৱা, এইফালে চাই কোৱা, মোৰ মনতে নপৰিলে। আৰু এতিয়া দুপৰীয়া ভাত ৰেডি কৰিলোঁ, ডাইনিঙত লৈছোঁ, সকলোৱে একেলগে খাওঁ। এতিয়া আৰু ধুনীয়াকৈ খানা বনাই দিলোঁ আজি ন, ঠাণ্ডা বতৰত, বৰষুণ বতৰ ন, ধুনীয়াকৈ বনাই দিছোঁ। কেনেকুৱা হৈছে? বঢ়িয়া হৈছে, কেনেকুৱা হৈছে কোৱা? বঢ়িয়া খানা বনাইছোঁ, আকৌ ক'ত বঢ়িয়া। আৰু দুপৰীয়া ভাত পানী খাই আৰু তাৰপিছত ভিডিঅ' নকৰিলোঁ, সেইফালে গধূলি চাহ পানীও খাই উঠিলোঁ, ভাতো বনালোঁ আৰু ৰুটি বনালোঁ আমাৰ বাবে। ধুনুৱে ভাত খাব, ধুনু অকণমান পঢ়াই দিলোঁ। ভিডিঅ'টো আৰু দীঘলীয়া নকৰোঁ, ইয়াতে সমাপ্ত কৰিছোঁ। যদি ভিডিঅ'টি চাই ভাল পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰিব, চেনেলটি ছাবস্ক্ৰাইব কৰিব আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব, তেতিয়া মোৰ আহিব লগা সকলো ভিডিঅ' আপোনালোকে সময়মতে পাই থাকিব। তেনেহ'লে আজিলৈ আহিছোঁ, গুড নাইট।